Hello fans. অসমীয়া বৈ বনাছি ইউটিউব চেনেললে মই বনাছি আপোনালোক সকলোকে পুনৰবাৰ জনাইছো স্বাগতম আজি ব্লগটো আৰম্ভ কৰিছো ৰাস্তাৰ পৰা আৰু আমি যাবলৈ ওলাইছো এখন তুলনি বিয়া খাবলৈ আৰু আপোনালোকক লগত লৈ যাম ভিডিওটো শেষলৈকে চাব যদি ভিডিওটো ভাল হয় লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব এণ্ড সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব কিন্তু দেই আৰু আমাৰ লগত বিয়ালৈ আমি কোন কোন গৈছো সকলো দেখুৱাই থাকিম বিয়াত কি খোৱালে সকলো দেখুৱাই থাকিম চাই থাকিব ভিডিওটো এয়া আমি বিয়ালে গৈ আছো দে এয়া বিয়ালে লগত গৈছে আমাৰ গুটেকিজনী আমি যা জোৱালি তাৰ মাজতে আমাৰ সন্ধ্যাবৌ নাই আমি সন্ধ্যাবৌক মিছ কৰিছো এয়া মিনতি বসা মিনতি বৌ এইফালে চাই দিয়ক এইফালে মিনতি বৌ চাই দিয়ক কত যায় আমি কত কি খামগে এতিয়া তুলনি বিয়া খাওঁগৈ আৰু এয়া গৈ আছে মামু বসা চাওঁ চাওঁ এয়া মামু বৌ এজনী আমাৰ টিকলি অকণমানি টিকলি গৈ আছে এয়া জিংকি গৈ আছে আৰু সেইটো চাওঁ চাওঁ খুচাল চাওঁ আৰু সেইটো মোক ভিডিঅ' বনাবলৈ কৈ থকা সৰু পোৱালিটো খুচাল গৈ আছে চাওঁ চাওঁ খুচাল চাওঁ হাঁহি দিয়া খুচাল তুমি কি কবা ভিডিঅ' কৰিবলৈ মোৰ চেনেলটোৰ বিষয়ে তুমি কি কবা মোৰ চেনেলটো তুমি কি কবা ভাল হ'ল যদি সাবস্ক্রাইব কৰিব আৰু এয়া আমি গৈ আছো বিয়া খাবলৈ ঘৰৰ ওচৰত আমি খোজকাঢ়ি গৈ আছো বিয়া খাবলৈ ধুনীয়া ৰাস্তা মাজে মাজে তুলনি বিয়া খাবলৈ গৈ আছো এয়া আমি গৈ আছো বিয়ালৈ খোলাম আমাৰ ৰাস্তাৰে বিয়াঘৰ পামগৈ আৰু বিয়াঘৰ বেছি দূৰ নাই এইডোখৰতে আছে খুচালৰ আৰ্টৰ স্কুল খুচালক সদায় আমি আৰ্ট স্কুললৈ প্ৰতি দেওবাৰে দেওবাৰে ইয়ালৈ লৈ আহোঁ গৌতম দাৰ ঘৰ গৌতম দাৰ ঘৰতে আছে আৰ্ট স্কুল মই আপোনালোকক আৰ্ট স্কুলখনো দেখাই দিম চাই থাকিব পাই গৈছোঁ পাইছোঁ খুচালো আৰ্ট স্কুলখন আমি আৰ্ট স্কুল পাই গ'লোহি এয়া আমি লাহে লাহে এতিয়া বিয়ালৈ গৈ থাকিম বিয়ালৈ গৈ আছোঁ পথাৰত গৰুৱে ঘাঁহ খাই আছে কি ধুনীয়া মাজে মাজে এয়া আমি বিয়াঘৰ পাই গ'লোহি বিয়াঘৰত মানুহ নাই ইমান তথাপিতো আছে আৰু অলপ মানুহ বহি আছে কিন্তু অলপ আছে আৰু তুলনি বিয়া ইমান সোনকালে মানুহ আহিব হোৱাও নাই আৰু অলপ আছে আৰু এই আমাৰ পাৰ্টি বহি আছে এইজনী আমাৰ কইনা ৰখি আছে চাওঁ পিছ এইফালে কইনা আহা এইফালে আহা কইনা ৰখি আছে হেৰি কৰি কইনা গৈ আছে ৰখি আছে চব দি আছে বিয়া ঘৰতো মানুহ হৈয়ে কৰো কথা পতাত ব্যস্ত ৰাইজ হিচাপে আহিছে মাৰ ওচৰলৈ হাঁহি ৰাইজৰ ফটো চিচন চলি আছে ফটো তুলি আছে অঁ ৰ'ব চেভ কৰিব নালাগে